নাহিলা? অ পাহৰি থাকিলা? অ সেইটো কথা কোনে কৈছিলেনো এইটো কথা তোমাক? অ তোমাৰ ইংলিছটো ইমান ধুনু ধুনু ইংলিছ, মই বুজিয়ে নাপাওঁ। কোনে শিকালেনো মইনা? অ ভগৱান, এইটো ইংলিছ কোনে শিকাই পঠিয়ালে বাৰু? ফুবলৈ যে ওলাই ওলাই যে কোনোবাই শিকাই পঠিয়ালে? এই বিৰাট হাঁহি উঠা কথা, মইহে বুজি নাপাওঁ। বিৰাট হাঁহি উঠা কথা সেইটো, মইহে বুজি নাপাওঁ, হয় নাই? মই শিকাই দিবাচোন তোমাৰ ইংলিছটো। তাৰমানে কি? অ সেইটো কথা। সবে।